সংসদ ভৱনৰ ৰঙীন ধুম্ৰ আক্ৰমণ পাঁচ বিপ্লৱীক ৰং ছটিয়াবলৈ পঠিয়াইছিল কোনে সংসদ ভৱন আক্ৰমণৰ মাষ্টাৰ মাইণ্ড আৰক্ষীৰ জালত ললিত ঝা আক্ৰমণৰ ঘটনাৰ পিছৰ পৰাই পলাতক হৈ থকা সংসদ ভৱনৰ ধুম্ৰ বোমা আক্ৰমণকাণ্ডৰ মূল মাষ্টাৰ মাইণ্ড ললিত ঝাই বৃহস্পতিবাৰে আত্মসমৰ্পণ কৰিছিল দিল্লী আৰক্ষীৰ ওচৰত শুকুৰবাৰে ললিত ঝাক পাটিয়ালা হাউচ আদালতত হাজিৰ কৰাৰ পিছত আদালতে সাতদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰিছে ললিত ঝাক ইয়াৰ পূৰ্বে এই কাণ্ডৰ ধৃত আন পাঁচজনকো বৃহস্পতিবাৰে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছিল পিছে কোন এই ললিত ঝা ললিত ঝাৰ ঘৰ বিহাৰত শিক্ষকতা কৰে কলকাতাত ভগৎ সিং সে গুয়েভাৰা আদি বিপ্লৱীৰ আদৰ্শেৰে অনুপ্ৰাণিত ললিত ঝাই গুৰি ধৰিছিল এই নিখুঁত আক্ৰমণৰ কলকাতাত ললিত ঝাক পোৱা ব্যক্তিৰ মতে তেওঁ অতি শান্ত স্বভাৱৰ ব্যক্তি কিন্তু এই শান্ত স্বভাৱৰ আঁৰত ললিত ঝাই লুকুৱাই ৰাখিছিল এক প্ৰচণ্ড বিপ্লৱী প্ৰাণ সংসদ ভৱন তথা সাংসদৰ ঘটিতকৈ প্ৰতিবাদৰ ভাষা প্ৰচাৰ কৰাটোৱেই আছিল মূলতঃ ললিত ঝাৰ উদ্দেশ্য সেয়ে যি সময়ত সংসদৰ বাহিৰত নীলম আৰু অমলে কেনিষ্টাৰৰ ধোঁৱা ওলোৱাই আছিল সেই দৃশ্যৰ ভিডিঅ' শ্বুট কৰিছিল খুদ মাষ্টাৰ মাইণ্ড ললিত ঝাই এন জি অ'ৰ যোগেদি সেই ভিডিঅ' ললিত ঝাই সংবাদ মাধ্যমলৈ পঠিয়াইছিল যাতে বিষয়টোৱে অতি বৃহৎভাৱে প্ৰচাৰ পায় আৰক্ষীৰ জেৰাত ললিত ঝাই স্বীকাৰ কৰিছে যদি প্লেন এ সফল নহ'লহেঁতেন তেন্তে সাজু হৈ আছিল প্লেন বি নীলম আৰু অমলে সংসদৰ বাহিৰত কেনিষ্টাৰৰ ধোঁৱা উৰুৱাব নোৱাৰা হ'লে আনটো দিশত ৰৈ থকা মহেশ আৰু কৈলাশ নামৰ দুই যুৱকে উৰুৱালেহেঁতেন কেনিষ্টাৰৰ ধোঁৱা যাতে ঘটনাই ভাল মিডিয়া কাভাৰেজ পায় আনকি আঁচনিমতে ললিতক পলুৱাবলৈ মহেশে ৰাজস্থানলৈ লৈ গৈছিল ইতিমধ্যে দিল্লী আৰক্ষীয়ে মহেশ আৰু কৈলাশকো আটক কৰি অব্যাহত ৰাখিছে জেৰা নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট সংসদ ভৱনৰ ৰঙীন ধুম্ৰ আক্ৰমণ পাঁচ বিপ্লৱীক ৰং ছটিয়াবলৈ পঠিয়াইছিল কোনে সংসদ ভৱন আক্ৰমণৰ মাষ্টাৰ মাইণ্ড আৰক্ষীৰ জালত ললিত ঝা আক্ৰমণৰ ঘটনাৰ পিছৰ পৰাই পলাতক হৈ থকা সংসদ ভৱনৰ ধুম্ৰ বোমা আক্ৰমণকাণ্ডৰ মূল মাষ্টাৰ মাইণ্ড ললিত ঝাই বৃহস্পতিবাৰে আত্মসমৰ্পণ কৰিছিল দিল্লী আৰক্ষীৰ ওচৰত শুকুৰবাৰে ললিত ঝাক পাটিয়ালা হাউচ আদালতত হাজিৰ কৰাৰ পিছত আদালতে সাতদিনৰ আৰক্ষী জিম্মালৈ প্ৰেৰণ কৰিছে ললিত ঝাক ইয়াৰ পূৰ্বে এই কাণ্ডৰ ধৃত আন পাঁচজনকো বৃহস্পতিবাৰে আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছিল পিছে কোন এই ললিত ঝা ললিত ঝাৰ ঘৰ বিহাৰত শিক্ষকতা কৰে কলকাতাত ভগৎ সিং সে গুয়েভাৰা আদি বিপ্লৱীৰ আদৰ্শেৰে অনুপ্ৰাণিত ললিত ঝাই গুৰি ধৰিছিল এই নিখুঁত আক্ৰমণৰ কলকাতাত ললিত ঝাক পোৱা ব্যক্তিৰ মতে তেওঁ অতি শান্ত স্বভাৱৰ ব্যক্তি কিন্তু এই শান্ত স্বভাৱৰ আঁৰত ললিত ঝাই লুকুৱাই ৰাখিছিল এক প্ৰচণ্ড বিপ্লৱী প্ৰাণ সংসদ ভৱন তথা সাংসদৰ ঘটিতকৈ প্ৰতিবাদৰ ভাষা প্ৰচাৰ কৰাটোৱেই আছিল মূলতঃ ললিত ঝাৰ উদ্দেশ্য সেয়ে যি সময়ত সংসদৰ বাহিৰত নীলম আৰু অমলে কেনিষ্টাৰৰ ধোঁৱা ওলোৱাই আছিল সেই দৃশ্যৰ ভিডিঅ' শ্বুট কৰিছিল খুদ মাষ্টাৰ মাইণ্ড ললিত ঝাই এন জি অ'ৰ যোগেদি সেই ভিডিঅ' ললিত ঝাই সংবাদ মাধ্যমলৈ পঠিয়াইছিল যাতে বিষয়টোৱে অতি বৃহৎভাৱে প্ৰচাৰ পায় আৰক্ষীৰ জেৰাত ললিত ঝাই স্বীকাৰ কৰিছে যদি প্লেন এ সফল নহ'লহেঁতেন তেন্তে সাজু হৈ আছিল প্লেন বি নীলম আৰু অমলে সংসদৰ বাহিৰত কেনিষ্টাৰৰ ধোঁৱা উৰুৱাব নোৱাৰা হ'লে আনটো দিশত ৰৈ থকা মহেশ আৰু কৈলাশ নামৰ দুই যুৱকে উৰুৱালেহেঁতেন কেনিষ্টাৰৰ ধোঁৱা যাতে ঘটনাই ভাল মিডিয়া কাভাৰেজ পায় আনকি আঁচনিমতে ললিতক পলুৱাবলৈ মহেশে ৰাজস্থানলৈ লৈ গৈছিল ইতিমধ্যে দিল্লী আৰক্ষীয়ে মহেশ আৰু কৈলাশকো আটক কৰি অব্যাহত ৰাখিছে জেৰা নিউজ ডেস্ক নিউজ 18 অসম নৰ্থ ইষ্ট